নমস্কাৰ মই জুদমণি মানে বহুত দিন হ'ল ভিডিঅ' দিয়া নাই আৰু এই ভিডিঅ'টো মানে নিদিয়াৰ কাৰণটো হ'ল মোৰ কিছুমান পাৰ্চনেল প্ৰব্লেমৰ কাৰণে ভিডিঅ'টো আগতেই বনাব লাগিছিলে কিছুমান পাৰ্চ মনোৰঞ্জনৰ প্ৰব্লেমৰ কাৰণে ভিডিঅ'টো বনাব পৰা নাছিলোঁ কিন্তু এতিয়া আজিলৈকে আজিলৈকে মই চাই আছোঁ ছ'চিয়েল মিডিয়াত ফেচবুকতে হওক ইউটিউবতে হওক বা ইনষ্টাগ্ৰামতে হওক মানে ৰাজীৱ শদিয়া ৰাজীৱ শদিয়া জুবিন মদাহী এতিয়া আল বাল কথা লেওৰা কথা ধেৰ ওলাইছে জুবিন মদ খাই কিবা কৰিলে এতিয়া কথাটো আচল কথাটো কোনেও মানে মা কোৱাই নাই দুই এজন কোনোবাই ক'ব পাৰে মই সিমান ভিডিঅ' চোৱা নাই কাৰণ মোৰ সময় পোৱা নাই এদিন নিজে ব্যস্ত আছোঁ কথাটো হ'ল ৰাজীৱ শদিয়া কোন আছিলে জুবিন দাই সেই কথাটো কৈছিলে ৰাজীৱ শদিয়াক মই চিনি নাপাওঁ ৰাজীৱ শদিয়াক একচুৱেলি ময়ো চিনি নাপাওঁ কিন্তু মই চিনি নোপোৱাটো এটা মানে একো ডাঙৰ কথা নহয় মই সাধাৰণ মানুহ কিন্তু জুবিন দাই চিনি নাপাওঁ বুলি কৈছে সেইটোৱে কিছুমান মানুহে বহুত বেয়াকৈ কৈ আছে জুবিনে মদ খাইছে জুবিনে বয়স হৈছে আবোল তাবোল বকিছে জুবিনে গান গাব নালাগে আৰু সেই শিল্পী নহয় এটা মদাহী বুলিহে আমি জানো অসমত বহুত কিছুমান মানে কিছুমানে তেনেকৈ কথা মানে ভিডিঅ' বনাই আছে আৰু কৈ আছে এতিয়া জুবিন দাই চিনি নাপাওঁ বুলি কোৱাটো জুবিন দাৰ দোষ নে ৰাজীৱ শইকীয়াক চিনাকি কৰাই নিদিয়াতো সাংবাদিকৰ দোষ নে আমাৰ পাব্লিকৰ দোষ সেইদিনা এটা মই ভিডিঅ' চালোঁ তাত দেখা পালোঁ এই লখিমপুৰ জিলা ছাত্ৰ যুৱ ছাত্ৰ পৰিষদৰ এইটো আচলতে সেই কিবা এটা হয় দীপাংকৰ নাথ সি কেলা যিখিনি জুবিনদাক তই কোন জুবিনটোক মই চিনি নাপা তই সি মদাহি আমুক তামুক জুবিন দামদাহি সি বহুত কথা কৈ আছে কিবা এটা হ'লে সি ছাগলীৰ নিৰা পক পক পকক কৈ পেলাই উত্তেজিত হৈ পেলাই মানে সি দেখুৱাই মানুহ ৰাইজক জুবিনক সি চিনি নাপায় জুবিনদাক আৰে তোৰ নিজৰ অকাতত থাকি পেলাই কথা কবি তাক মানে সি কৈছে জুবিন গাৰ্গ কোন হয় জুবিন গাৰ্গ এটা মদাহী হয় জুবিন গাৰ্গ আমুক হয় আৰে বাবা জুবিন গাৰ্গ যিয়েই নহওক কিন্তু তই জুবিন গাৰ্গ যে তেনেকৈ কৈছ ৰাজীৱ শদিয়াৰ গান কেইটামানৰ কথা কচোন শুনো কেলা কি কি গান শুনিছিলি বাৰু ৰাজীৱ শদিয়াকতো তইও চিনি নাপাওঁ অসমৰ কোনো মানুহেই চিনি নাপায় নাইণ্টি ফাইভ পাৰ্চেণ্ট মানুহেই চিনি নাপায় স্থানীয় কোনোবা মানুহে ওচৰৰ মানুহখিনিৰ বাঢ়ি চাগে কাৰণ যদি তেখেতে তেখেতৰ কথাটো মানে শুনি দুখ লাগিছে তেখেতৰ নিউজটো পাই পেলাই দুখ লাগিছে সেইটো আমিও দুখিত কিন্তু তেখেতৰ তেখেতক চিনাকি কৰাই দিয়া নহ'ল কিয় এতিয়া নিউজেই হওক ছ'চিয়েল মিডিয়াৰ কিছুমান মানে হেৰিয়ে হওক মানে নিউজতে হওক বা ক'ৰবাত কোনোবা আছে কাৰোবাৰ ঘৰত কোনোবা গৈছে কাৰোবাৰ ঘৰত কোনোবা গৈছে ক'ৰবাত বেয়া কাম হৈছে বুলি পেলাই তাতে গৈ ভিডিঅ' বনাওঁ ক'ৰ বোৱাৰী ক'ৰ ছোৱালী কোনে ক'ত ৰেচিপি লগাই কেলে গাঁতটা গাঁতা খান্দি আছে গাঁত খান্দি আছে সেইবোৰ ভিডিঅ' বনাই থাকোঁ ক'ৰ বোৱাৰী পিঠিত কোনে হাল বাই আছে কেলে সেইবোৰ আলে বালে লেওৰা কেলা নিউজ বনাই থাকোঁ কেইবাটাও মানে নিউজ চেনেল আছে তেনেকুৱা কোন পাৰ্কত গৈ পেলাই আছে কোন ছোৱালী হোটেলত আছে এতিয়ালৈ সেইবোৰ লৰা ভিডিঅ' বনাই আছোঁ সেইবোৰ কিন্তু ৰাজীৱ শইদীয়াক তহঁতে চিনাকি কৰাই দিব নোৱাৰিলেই কিয় আজি মৃত্যুৰ পিছত যদি ৰাজীৱ শইদীয়াক চিনাকি কৰাই দিছে দিছোঁ যে মৃত্যুৰ আগত তেখেতক চিনাকি কৰাই দিয়া কিয় নহ'ল আৰু মানে চিনাকাই দিয়া নহ'ল শুকুৰ আলি শুকুৰ আলিক আমি চবেই চিনি পাওঁ অসমত শুকুৰ আলিক এটা জোকাৰ এটা কমেডিয়ান বুলিয়ে চবেই জানে প্ৰায়সংখ্যক মানুহে শুকুৰ আলিক চিনি পায় মানে এতিয়া কথাটো হ'ল শুকুৰ আলিক যে চিনি পায় ৰাজীৱ শদিয়া ইমান ভাল গান গাইছিলে তেখেতৰ গান ময়ো শুনিছোঁ এই ইউটিউবত মাৰি পেলাই মই শুনিছোঁ এতিয়া মৃত্যুৰ পিছতহে ময়ো গম পাইছোঁ ৰাজীৱ শদিয়া কোন হয় ময়ো চিনি পোৱা নাছিলোঁ আগতে এতিয়াহে গম পাইছোঁ কিন্তু ৰাজীৱ শদিয়াক শুকুৰালিৰ নিচিনা মানুহটোক যদি অসমৰ চবেই চিনাকি চবকে চিনাকি কৰাই দিছে কিন্তু আমাৰ ৰাজীৱ শদিয়া তেখেতে ভাল গাইছিলে তেখেতক কিয় চিনাকি কৰাই দিয়া নহল তেখেতৰ শিল্পী আছিলে দুখ লগা কথা সেইটো আটাইতকে এতিয়া তাক সেইটো কথা মানুহে নেভাবি কেলা এইয়া জুবিনে কৈছে জুবিন এটা মদাহি জুবিন আমুক জুবিন আল জুবিন বাল জুবিনে মাল খাই পেলাই মদ খাই পেলাই কৰিছে তই মদ নেখোৱা মানুহ কেইটা আছ কেলা এইটো কেলা দীপাংকৰ নাথ এইটো কি লখিমপুৰৰ ই কৈ আছে কেলা হেৰি জুবিনদাৰ কোন হয় জুবিনদাৰ মদাহী হয় জুবিনদাক মই চিনি নাপাওঁ আৰে বাবা তোক কোনে চিনি পায় তই বেছি নালাগে জুবিনদাক তোক গোটেই ভাৰত ভাৰতৰ বাহিৰতো চিনি পাই আজিৰ তাৰিখত তোক কেইটাই চিনি পায় তোক চাগে সেই মদ ওচৰৰ মানে লগৰ মদাহী চদাহী কোনোবা যদি আছে সেইকেইটাই চিনি পায় তইতো মদ খাও তই তোক সাংঘাটিক চুলাই খোৱা মানুহ তোক দেখিলেই চিনি পায় আৰু জুবিন দা কথাতে কৈছ তই অসমৰ যিকোনো এখন ৰাজ্যত যাবি ওচৰতে মেঘালয় আছে অৰুণাচল আছে এনেকুৱা কিছুমান দুই এখন ৰাজ্যত যাবি গৈ পেলাই তোৰ নামটো কবি আৰু জুবিন দা নামটো কবি তই কাক চিনি পাই তোক কেলে মানুহে এনেকুৱা পিটিব নহয় লেংটা কৰি লৈ তোৰ মুখৰ ভিতৰত দাঁত কেইটা আছে দুই পাৰি দাঁতত কেইটা দাঁত আছে তই চাগে নিজে নাজান যেতিয়া তোৰ দাঁত কেইটা চৰত কেলা মাটিত পৰি যাব তেতিয়া মাটিৰ পৰা এটা এটাকে বুটলি চালে গম পাবি তোৰ মুখত কেলা দাঁত কেইটা আছে ইনে আলে বালে ছাগলীৰ ট্ৰাক কেলা ফপক ফি লাভ নাই কেলা মানে কিবা এটা দেখি হবহে লাগে ই মানে এই আমুক কেলা এই আমুক মতা মানে উত্তেজিত হৈ যিটো তেনেকে কথা কয় হা সেনেকে কথা কয় নেকি জুবিনদাক তেনেকে বিশেষকে মই ভাবো কব নালাগে কাৰণ তেখেতে বয়সো হৈ আহিছে আৰু মদাহি বুলি কয় আৰু জুবিন দাই মদ খাই খাব পাৰে সেইটো চবেই জানে আৰু জুবিনদাই নিজেও কয় যে মই মদ খাওঁ লুকুৱাই ৰখা নাই নহয় তোৰ নিচিনা পেলাই মুখা পিন্ধি পেলাই ভদ্ৰ হোৱা নাইতো জুবিনদা জুবিন দা স্পষ্টবাদী অভদ্ৰ সেইটো চিধা কথা জুবিনদা হ'ল স্পষ্টবাদী এটা অভদ্ৰ মানুহ আৰু কিছু আৰু কিছুমানৰ নিচিনা তহঁতৰ কিছুমানৰ নিচিনা মুখা পিন্ধি ভদ্ৰ হোৱাতকে স্পষ্টবাদী অভদ্ৰ বহুত গুণ ওপৰত সদায় স্পষ্টবাদী অভদ্ৰ আছিল জুবিনদা ইমান এজন ডাঙৰ শিল্পীক মদাহী জুবিন দা গৰুৰ পৰা ধৰি মানে একো এৰা নাই নিউজত কমেণ্ট মানে সেইবিলাকত ভিডিঅ'বিলাকত কমেণ্ট চাব নোৱাৰি ইমান মানুহৰ মানসিকতা বেয়া এইবিলাক বস্তু আচলতে মানে কি হয় ভাল ৰাজীৱ ফটিয়েও ভাল আছিলে ভাল গান গাইছিলে তেখেত ভাল শিল্পী আছিলে তেখেতক যে তহঁতে মানে চিনাকি কৰাই দিব নোৱাৰিলি আৰু বেয়া বস্তু কিছুমান যে চিনাকি কৰাই দিয় তেতিয়া ভাইৰেল হয় আৰু সেই ভাল বস্তুবিলাক কিন্তু নুশুনে কোনেও এতিয়া ৰাজীৱ ফটিয়াই গান আগতে কোনেও শুনা নাছিলে বা গমো পোৱা নাছিলে কিন্তু গানটো শুনা হ'লেও কিমান এক মিনিট পঞ্চাছ ছেকেণ্ড শুনিলেহে কাটি দিলেহেঁতেন এনেকৈ ওপৰলৈ উঠাই দিলেহেঁতেন বেলেগ চালেহেঁতেন কিন্তু তাত যদি বেলেগ চাওঁতে যদি বেলেগ বেয়া ভিডিঅ' এটা আহি গ'লহেঁতেন তেতিয়াতো তোঁতে কেলা কেলা উঠ চেলিকি চেলিকি কেলা চালিহেঁতেন সেই বেয়া বস্তুটো সেই বেয়া বস্তুটো চাই তহঁতেতো কেলৈ তাত লাইক কমেণ্ট পূৰা মাৰি দিলিহেঁতেন হে কথাবিলাক হ'ল তেনেকুৱা অলপ ভাবি চাব লাগে আৰু মই আগতেই কৈছোঁ মোৰ ভিডিঅ'ত কোনো স্ক্ৰিপ্ট নাথাকে ডাইৰেক্ট এনেকৈ বনাওঁ কোনো ইডিট কৰা নাথাকে ডাইৰেক্ট এনেকৈ যেনেকৈ আহে তেনেকৈয়ে বনাওঁ মই স্ক্ৰিপ্ট লিখি নলওঁ আৰু মনত যি আহে তাকেই কৰি দিওঁ সেইকাৰণে মই ভিডিঅ'টো এনেকৈ বনাই দিলোঁ আৰু যদি ভাল কথা কৈছোঁ ভাল পাইছে ভিডিঅ'টো তাত ছাবস্ক্ৰাইব কৰি দিব লাইক কৰি দিব আৰু যদি বেয়া পাইছে তেওঁলোকক চিধা চিধি কৈছোঁ আনছাবস্ক্ৰাইব কৰি দিব ডিছলাইক মাৰি দিব বাই বাই সেইকাৰণে কাকো ঘণ্টা খাটি নকৰোঁ স্পষ্টবাদী হ'ব লাগে মানুহ সেইটোৱে কথা জয় অসম